હેલો ગાઈસ, વેલકમ બેક ટુ માય ચેનલ. તો હું આજે મૂળ ધોઈ રેડી હોય છે કારણ આજે અમારા પર્ફોમન્સ એટલે આજે ડિસ્ટ્રિક્ટ લાઇબ્રેરી. આમાં એનું સરુ ટીકલું બચ્ચાટું કી ગઈ છે, સાફસો નહીં પાણી ગેસો નિશા ખાઈ આસે, એટલે ઇમાન ઓખ હો ગઈ છે આગળ કે તારપાસ મો સાપ હો ગયો મને મો ઓખ હોય છે રે પટે ચાર વાલા પેસર આમી আজি মৰিগাঁও ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত অৰণ্য মানৱ খ্যাত যাদৱ পায়েং ডাঙৰীয়া আহিব. তেখেতৰ জীৱনৰ আধাৰত জ্যোতিষা মহন্ত ৰচিত নাট অৰণ্য মানৱ মঞ্চায়ন কৰা হ'ব. এতিয়া আমি চবেই ওলাই আছোঁ, মা পাপাই আকৌ মাক চুলি চুচি দি আছে, কি মৰম. আজি একদম বহুতবোৰ ল'ৰা ছোৱালী হৈছে, কোনোখন স্কুল নাজানো বাৰু, মই এতিয়ালৈকে শুনা নাই. আৰু আমাৰ স্কুলৰ আহিব আছে আৰু বহুত বহুত এতিয়ালৈকে আধাৰী চিট হ'লে ওপৰতো বহিব পাৰোঁ. চাইনো কিমান অডিয়েঞ্চ হয়, মমী আহি গ'ল আৰু এইজনী চাই কি কৰি আছা, হা ৰং লগাই আছা? অন্য মানুহো আমাৰ ল'ৰা ছোৱালীবিলাকে ওলাই আছে ধুনীয়াকৈ ওলাই আছে. আৰু আমাৰ গায়ন বায়নবিলাক সাজু হৈ আছে, ইয়াৰ লগত সংগতি ৰাখি আজিৰ দিনটো মৰিগাঁও. এতিয়া বন্তি প্ৰজ্বলন কাৰ্যসূচী চলি আছে. এয়া পদ্মশ্ৰী যাদৱ পায়েং ছাৰে নিজৰ জীৱনৰ কথা কৈ আছে, তাৰপিছতে তেওঁৰ লগত বাৰ্তালাপ আছে আৰু মই তাতে কুৱেশ্যন এটা সোধোঁ.
ভিডিওটো মোৰ তাত আছে, আপোনালোকক মই দেখুৱাই দিম এইটো গ্ৰুপৰ পিছতে। মোৰ যাবলৈ ভয় নাই আৰু মোৰ তাৰ যিখিনি আছে জীৱ জন্তু সেইখিনিয়ে কোনোদিন মানুহক মাৰিবলৈ নাহে আৰু তাহাঁতক খোৱা বস্তুটোৱে খায়। সেইকাৰণে মই যে দেহিক এসাজ কৰিব পাৰোঁ তাত প্ৰসাৰ প্ৰসাৰৰ ক্ষেত্ৰত আমি কাম কৰি আহিছোঁ জিলা পৰ্যায়ত, ঠিক সেইদৰে আগবঢ়াই দিব পাৰোঁ সেই চিন্তাৰে আগত ৰাখি আমি। চ' আজিৰ কাৰ্যসূচী শেষ হোৱাৰ পিছতে আমি এতিয়া ঘৰলৈ যাব ওলাইছোঁ। ষ্টুডেণ্টবিলাক গৈ আছে ঘৰলৈ, মানে খোজকাঢ়িয়ে যাব চাগে। আমি এতিয়া ঘৰ পালোঁ, বহুত ভাল লাগিছে। ৰ'দ উঠিছে, মুখত দেখুৱাইছে, ভাল লাগিলে। ঘৰ যোৱা তাতে মিঠাই আনিছে নহয়, মিঠাই সঙ্গে ভাত নাখাওঁ। চ' গাইজ, ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। মই এতিয়া টোপনি লৈছে, চাৰে চাৰিটা বাজিছে, মই এতিয়া টোপনি যাওঁ এতিয়া। বাই বাই, থেংকছ ফৰ ৱাটচিং।